কৃষ্ণ, সমূহ অসমবাসীলৈ তথা আলোক দৰ্পণৰ সমূহ দৰ্শকলৈ আমাৰ তৰফৰ পৰা শাৰদীয় শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আহকচোন, আজি আমি সকলোৱে মিলি এভাগ দিহানামৰ অনুষ্ঠান উপভোগ কৰোঁ। আহকচোন, আমি ভিডিঅ'টিৰ মাজলৈ সোমাই যাওঁ। আহক, ধন্যবাদ। আই মাতৃসকল, ৰাইজসকল, আমন্ত্ৰণ কৰি অনা বিচাৰক মণ্ডলী, জয় জয়তে সকলোকে মই শাৰদীয় শুভেচ্ছা জ্ঞাপন কৰিছোঁ। দেবে কত হইলা নিহিগ হরো
কথা শুনিও ইন্দ্র ভয় লাগ।